নমস্কাৰ মোৰ নাম শশী হেনচুৱা ওকে মোৰ এড্ৰেছটো আছে ডিব্ৰুগড় টিংখঙৰ পৰা আহিছো ওকে মই ইয়াতে খুব পছন্দ কঁকালৰ বিষ লৈ আহিছিলো ভৰিলৈকে গুচি গৈছিলে গোটে পেইনটো ইয়ালৈ মই লাঠি লৈ আহিছিলো আপোনালোকে সবে জানে এতিয়া মই আজি 3 দিনৰ পৰা আজি 3-4 দিনৰ পৰা মই লাঠিটো এৰি আহিছো আৰু সকলোকে এটা আহ্বান জনাও ডিব্ৰুগড়বাসীৰ লগতে অসমবাসী ভাৰতবাসীকো এটা আহ্বান জনাও যে সাৰৰ যেটো ট্ৰিটমেন্ট এই ট্ৰিটমেন্টটো কৰিবৰ কাৰণে মূৰৰ পৰা আপোনালোকে ভৰিলৈকে যিমান বিষ আছে বেক পেইন হওক নেক পেইন হওক মাইগ্ৰেন হওক সকলো যদি আপোনালোকে বেমাৰ আছে এই বেমাৰবিলাক আপোনালোকে যদি লৈ আছে অনত বিলম্বে গোস্বামী ছাৰৰ লগত যোগাযোগ কৰক ফোন নম্বৰ ডেসক্ৰিপচনত দি দিব ছাৰে ফোন নম্বৰটোত যোগাযোগ কৰি আপোনালোকে এপইন্টমেন্ট ল'ব আৰু অনতি বিলম্বে আপোনালোকে ভাল হৈ যাব বুলি মই আশাবাদী